বন্ধুসকল, শিল্পী দিৱসৰ প্ৰাক্ষণত শিশুসকলৰ বাবে উপযোগী দুটিমান কবিতা আগবঢ়াইছোঁ। কবিতাৰ শিৰোনাম মাক আৰু সোণ। কবি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। মা, সোণৰ সাধু আৰু মোক নকবি। মা, ৰূপৰ সাধু আৰু মোক নকবি। মা, হীৰামণি মুকুতাৰ সাধু নকবি, মাটিৰ সাধু কথা ক, কোলাতে বহুৱাই ল। মা বোলে, সোণ, ৰূপ সোণ হীৰা আৰু মুকুতা মণিৰ যি সাধু কওঁ তোক, সি সাধু ধূলিৰ মাটিৰ। মাটিৰ পেটতে সেইবোৰ উপজিলে, মাটিয়েই সপোনত হীৰামণি মৰকত সোণৰূপ মুকুতা দেখিলে। মাটিয়েই নিজকে আপুনি সলাই, সোণৰূপ হীৰা হৈ আহিলে ওলাই, জিকমিক পোহৰেৰে মানুহ ভুলাই। কবিতাৰ শিৰোনাম অকণমানিৰ গান। কবি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। মা, মই আজি সোণবৰণৰ সপোন দেখিলোঁ, তোৰ আঙুঠিৰ ৰঙা বাখৰ পাখি পিন্ধি উৰা দেখিলোঁ। মা, অ' মা, তোৰ যে মা ৰঙা বগা হালধীয়া কেচবচীয়া ৰিহা এখন আছিল, তাৰ নিচিনা চৰাই এটাই মোৰ কাষলৈ আহিল। মা, অ' মা, মই তোক বুলিলে সি কুটুক কুটুক কৰে, আৰু ঘূৰ বুলিলে লৰ মাৰি গৈ ফুৰ ফুৰকৈ উৰে। বুইছ মা, তাৰ চকু দুটা ঠিক তোৰ আঙুঠি বাখৰ আৰু গোটেই গাতে অঁকা বকা সোণৰ ৰূপৰ আখৰ। কবিতাৰ শিৰোনাম অকণমানি ল'ৰা। অকণমানি ল'ৰা, থিয় ডঙা দিব খোজোতেই থুপুক থাপাক পৰা, কোনোমতে অকাই পকাই এখোজ দুখোজ যায়, চিত ভলঙা খায়। খোজ কাঢ়িব নৌপাৰোতেই লৰ দিবলৈ চায়, কান্দে ৰাতি পৰে পৰে, দুধ নাপাই চিঞৰ ধৰে। হঁহা কন্দা দুটা কথা এতিয়া মাথোন জানে, মুখৰ এটাও মাত ফুটা নাই, কল কলাই পাৰে মানে। নতুন কিবা পালে নিয়ে মুখৰ ফালে, মুখ কোণখিনিত হিচাপ নেপাই নাকৰ বিন্ধাত গুজে, উৰি যোৱা ঘৰচিৰিকা থাপ মাৰিব খোজে। কবিতাৰ শিৰোনাম কুম্পুৰ সপোন ভূত পোৱালি। মা, মই সপোনত দেখিলোঁ দুটা ভূতৰ পোৱালি, আৰু দুজনী নাক জিলিকা, চকু টেলেকা, টিলিকা টিলিকা পিলিকা পিলিকা যখিনী ছোৱালী। এটা ক'লা, এটা বগা, নাঙঠ পিঙঠ ভূত, কথা পাতে টাকুত টাকুত কুট। এটাই ক'লে পুত পুত পুত, ইটোৱে মা নাক জোকাৰি ক'লে ধুত ধুত। মা, দেখিবলৈ এনে ভাল ভূত পোৱালিৰ নাচ, কিবা কিবি গান গাই ফুচ ফুচ ফাচ, মনে মনে কাম কৰে খোচ খোচ খাচ। এংকুৰ বেংকুৰ কৰি যায় লৰি লৰি, যখিনীহঁতক নচুৱাই চুলিত ধৰি ধৰি। যখিনীহঁতে নেপেলালে একেলগে ভৰি, চৰ খোৱা যখিনীয়ে নাচে কঁকাল ভাঙি। কুটুক কুটুক খুটুক কৰি ভূত পোৱালি জাপ মাৰি, ভেঙুৰা ভেঙুৰিকৈ নাচে ঠেংটো দাঙি দাঙি।